বিয়াৰ বতৰ, চাৰিওফালে বিয়াই বিয়া। আপুনি চাগে এইকেইদিনত কেইবাখনো বিয়া খাবলৈ গৈছে, আমিও আছো এখন বিয়াত। বিয়া পিছে এযোৰা দৰা কইনাৰ নহয়, পঁচিছযোৰা দৰা কইনাৰ বিয়া একেলগে। গহপুৰ চহৰৰ মাজবজীয়া ধেনুধৰাত অনুষ্ঠিত হৈছে সামূহিক বিবাহ। পঁচিছযোৰা দৰা কইনাই একেলগে হোমক সাক্ষী কৰি বহিল ৰভাতলিত। কেইগৰাকীমান দৰা কইনাই নতুনকৈ যুগ্ম জীৱনৰ পাতনি মেলাৰ বিপৰীতে আন কেইগৰাকীমানে আকৌ পূৰ্বে সাংসাৰিক জীৱনৰ পাতনি মেলিছিল। বিভিন্ন কাৰণত তেওঁলোকে সামাজিক ৰীতি নীতিৰ জৰিয়তে বিবাহপাশত আবদ্ধ হ'ব পৰা নাছিল। আজি অসম বৈদিক বৈষ্ণৱ মহাসভাৰ গহপুৰ জিলা সমিতিৰ উদ্যোগত গহপুৰ আঞ্চলিক সমিতিৰ সহযোগত সামূহিক বিয়া অনুষ্ঠিত হৈ যায়। এই বিয়াখনত আলহী হিচাপে উপস্থিত থাকে গহপুৰৰ বিধায়ক উৎপল বৰা। বিধায়কগৰাকীয়ে সকলো দৰা কইনাক এযোৰকৈ পাটৰ কাপোৰ দি আশীৰ্বাদ প্ৰদান কৰে। গহপুৰৰ পৰা পলাশ ফুকন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। এতিয়া বিয়াৰ বতৰ, চাৰিওফালে বিয়াই বিয়া। আপুনি চাগে এইকেইদিনত কেইবাখনো বিয়া খাবলৈ গৈছে, আমিও আছো এখন বিয়াত। বিয়া পিছে এযোৰা দৰা কইনাৰ নহয়, পঁচিছযোৰা দৰা কইনাৰ বিয়া একেলগে। গহপুৰ চহৰৰ মাজবজীয়া ধেনুধৰাত অনুষ্ঠিত হৈছে সামূহিক বিবাহ। পঁচিছযোৰা দৰা কইনাই একেলগে হোমক সাক্ষী কৰি বহিল ৰভাতলিত। কেইগৰাকীমান দৰা কইনাই নতুনকৈ যুগ্ম জীৱনৰ পাতনি মেলাৰ বিপৰীতে আন কেইগৰাকীমানে আকৌ পূৰ্বে সাংসাৰিক জীৱনৰ পাতনি মেলিছিল। বিভিন্ন কাৰণত তেওঁলোকে সামাজিক ৰীতি নীতিৰ জৰিয়তে বিবাহপাশত আবদ্ধ হ'ব পৰা নাছিল। আজি অসম বৈদিক বৈষ্ণৱ মহাসভাৰ গহপুৰ জিলা সমিতিৰ উদ্যোগত গহপুৰ আঞ্চলিক সমিতিৰ সহযোগত সামূহিক বিয়া অনুষ্ঠিত হৈ যায়। এই বিয়াখনত আলহী হিচাপে উপস্থিত থাকে গহপুৰৰ বিধায়ক উৎপল বৰা। বিধায়কগৰাকীয়ে সকলো দৰা কইনাক এযোৰকৈ পাটৰ কাপোৰ দি আশীৰ্বাদ প্ৰদান কৰে। গহপুৰৰ পৰা পলাশ ফুকন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।